আমি বৰ্তমান আছো নগাঁও জিলা পুৰণি গুদাং কলংপাৰ হালুৱা গাঁও। অত মানুহ দেখিছে মৰি আছে, আমাৰ গাঁৱৰ সীমাত আহি এহেঁতকেইটাই আহি পেলাই এইকেইটা আৰু তিনিটা আছে পলাল, এই চাওক জুৱা খেলিবলৈ বহিছে, জুৱা দে জুৱা খেল পাতিছে। হে নাম কি, নাম কি, এই দিয়া মাজত উলিয়াই দিয়া, নাম কি কওক, তোৰ নাম কি, ঈশান আলী, এই তোৰ নাম কি, এই লৈ চাওঁ বস্তুখিনি উলিয়াই দিয়া, এয়া চাওক চব আঁতহি আঁতহি থাকক, মানুহখিনি আঁতহি আঁতহি থাকক। আমি পুলিচক খবৰ দিলোঁ বহুতবাৰ, এতিয়ালৈকে পুলিচজনে ন আমাৰ ৰূপহী থানাৰ ওচিজনলৈ মই চেষ্টা কৰিছিলোঁ ফোন কৰিবলৈ, কিন্তু তেওঁক মই ফোনত যোগাযোগত পোৱা নাই। কিন্তু হুলস্থুলৰ পৰিৱেশ বেয়া দেখি পেলাই আমি গাঁৱৰ কেইজনমান যুৱক আহিলোঁ, আমি হয়তো যদি আইন ভংগ কৰিছোঁ নাজানো কি হ'ব পাৰে। এয়া চাওক আমাৰ গাঁৱত আহি গোটেইকেইজন মুছলিম সম্প্ৰদায়ৰ মানুহ হয় আহি পেলাই ইয়াত তাছ খেলিছে, মাল পলাইছে, দুটামান পলাইছে, তিনিটামান পলাইছে। সেয়া চাওক কি কৈছে, আমি ঘৰত সোমাই আছোঁ, আমাৰ পৰিৱেশ আছে, এই এহেঁত পলাব, এহেঁত ছাইডত থাক মানুহকেইটা, হা পুলিচ, এই পুলিচক খবৰ দিছোঁ, পুলিচক যোগাযোগ কৰি আছোঁ, আমি পোৱা নাই। এহেঁতৰ কাম চাওক, সেয়া চাওক মদ চাকনা তাছ পাছ পইচা কিমান আছে উলিয়াচোন, তেন্তে পুলিচ আহিব, চব আহিব, হা তেন্তে কি খেলিছ, হা কি এইবিলাক কি, এহেঁতৰ ওচৰলৈ নাযাবা, ক'ত কেৰেলাৰ পৰা আহিছ নে ইয়াতে ঘৰ, কেৰেলাৰ পৰা আহিছ নে ইয়াতে ঘৰ, যাচোন যা ধৰ, আমি অকলে অহা নাই, আমি নিজে অহা নাই, আমাৰ লগত গাঁওবুঢ়া আহিছে, আমি গাঁৱৰ গাঁওবুঢ়াক লৈ আহিছোঁ। ঐ কিয় উঠিলি তই, কিয় উঠিলি, এই নামাৰিবা নামাৰিবা নামাৰিবা, এফালে আঠুকা আঠুকা আঠুকা, ঐ এহেঁতক চুব নালাগে, কোনো মাৰিব নালাগে, পুলিচে কৰিব ব্যৱস্থা, পুলিচক ফোন কৰিছা, পুলিচক পুলিচক মাতিছোঁ, পুলিচ আহি আছে, আধা ঘণ্টা চল্লিছ মিনিট হ'ল, এহেঁতে আৰক্ষী আহি পোৱাহি নাই। এয়া চাওক এহেঁতে মানুহ মৰিবলৈ ওলাইছে গোটেইখন, জুৱা আৰু মদ, হা নিজে তুহত নিজৰ গাঁৱৰ মাজত একো কৰা নাই, আমাৰ এই হিন্দু সম্প্ৰদায়ৰ গাঁওখনৰ মাজত আহি পেলাই এইবোৰ কি কাম কৰিবলৈ লৈছে, নপৰাই হিন্দু মুছলমান কৰি, কিন্তু ইহঁতৰ কাৰোবাৰ কি চাওক, এয়া কেতিয়া কেতিয়াবা খেলো ইয়াত, মদৰ বটলে মদৰ বটল গ্লাছ, হা কেতিয়াবা খেলো ইয়াত, কিমান দিনৰ পৰা খেলিছে, হা এইমাত্ৰ আহি বহিছে, আমি কিমান সময়ৰ পৰা আপোনালোকক চাই আছো, হা আমি একো নকওঁ, পুলিচ আহিব দিয়ক, পুলিচে আহি আপোনালোকক লৈ যাব, ঠিক আছে, কোন আহিছে নে ধৰিলে নে, আৰু আই আঠুকা আঠুকা আঠুকা, এই নামাৰিবি নামাৰিবি নামাৰিবি, কথা নামাৰিবি আঠুকা নামাৰিবি আঠুকা,